বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি কেতুৰ মহাদশাত বুধ দেৱতা অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম কিন্তু তাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আহক তেনেহ'লে আজি আমি কেতুৰ মহাদশাত বুধৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰোঁ যে কেতুৰ মহাদশা বুধৰ অন্তৰ্দশা 11 মাহ 27 দিন প্ৰায় 1 বছৰ কাল চলে দীঘলীয়া সময় অকমান আমি জানিব লাগিব যে কেতু দেৱতা বা বুধ দেৱতা কুষ্টিখনৰ কাৰণে কেনেকুৱা কাৰক নে মাৰক কাৰক গ্ৰহ বলি হোৱা দৰকাৰ মাৰক গ্ৰহ নিৰ্বলি হোৱা দৰকাৰ তাৰ আগতে কুষ্টিখনৰ কাৰণে দশানাথ আৰু অন্তৰ্দশানাথ কেনেকুৱা সহধৰ্মী সম্বন্ধী নে বিৰুদ্ধধৰ্মী এই আটাই বুদ্ধিক আমি চাব লাগিব আহক তেনেহ'লে আজি আমি কেতুৰ মহাদশাত বুধৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম চাওক লগ্ন কুষ্টিৰ পৰা যদি বুধ দেৱতা কেন্দ্ৰত যদি থাকে বা কোণত যদি থাকে বা 11 হাউচত যদি থাকে বা নিজৰ ৰাশিতে যদি থাকে তেনেহ'লে কি হ'ব বা বুধ দেৱতা যদি উচ্চ অৱস্থাত থাকে তেনেহ'লে অন্তৰ্দশা কালত জাতক বা জাতিকাই ৰাজতুল্য সুখ পাব আৰু বহুত ধন সম্পদ আদি সেই অন্তৰ্দশা পিৰিয়ডত জাতকৰ বৃদ্ধি হ'ব আৰু ঘৰত বিয়াৰ নিচিনা শুভ কৰ্ম অনুষ্ঠিত হয় আৰু যাৰ ফলত জাতক বা জাতিকাৰ ঘৰত এটা আনন্দময় পৰিৱেশৰ সৃষ্টি হয় বুধ দেৱতা যদি কেতুৰ মহাদশাত বুধৰ অন্তৰ্দশাত বুধ দেৱতা যদি 9th লৰ্ড হয় বা 10th লৰ্ড হয় তেনেহ'লে অন্তৰ্দশা কালত কি হ'ব জাতকৰ বহুত বেছি সৌভাগ্য বৃদ্ধি হ'ব আৰু বহুত ডাঙৰ ডাঙৰ স্কলাৰৰ লগত তেওঁৰ ইন্টিমেসি বাঢ়িব যাৰ ফলত জাতকে যথেষ্টখিনি এডভান্টেজ পাব বুধ দেৱতা যদি লগ্নৰ পৰা 6th হাউস 8th হাউস বা 12th হাউসত যদি থাকে বা বুধ মংগল ৰাহু ঠিক আছে বুধৰ ওপৰত যদি মংগলৰ ৰাহুৰ বা শনিৰ যদি দৃষ্টি থাকে তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত তেনে জাতকৰ বহুত বেছি বিৰোধৰ মাজেৰে ঠিক আছে বাধা বিঘিনি আৰু বিৰোধৰ মাজেৰে পাৰ কৰিবলগীয়া হয় চৰকাৰৰ যদি কিবা কাম কৰে চৰকাৰে যদি কাম কৰে তাত ডিসএডভান্টেজ পাব লোকসান হ'ব আৰু অন্য লোকৰ ঘৰত তেওঁ কাম কৰিবলগীয়া হয় আৰু নানা প্ৰকাৰৰ ক্ষতি এই অন্তৰ্দশা পিৰিয়ডত জাতকে ভোগ কৰিবলগীয়া হয় অন্তৰ্দশাৰ প্ৰথম অৱস্থাত কি হ'ব জাতক বা জাতিকা অকমান ভাল ফল পাব আৰু মিডিল এজত কি হ'ব ভাল ফলটো লাগাতকৈ বেছি বৃদ্ধি হৈ যাব ঠিক আছে আৰু কিন্তু অন্তিম অৱস্থাত ঠিক আছে অন্তিম অৱস্থাত টকা পইচা যথেষ্টখিনি বৃদ্ধি হ'ব আৰু স্ত্ৰী পুত্ৰৰ কিন্তু বেমাৰ আজাৰ হ'ব সেই বেমাৰ আজাৰৰ ফলত জাতকে যথেষ্টখিনি অৰ্থক্ষয়ো হ'ব আৰু প্ৰব্লেমো থাকিব আৰু তাৰ কাৰণে জাতকৰ খুব মানসিক অশান্তিও আহিব বুধ দেৱতা যদি দশানাথ কেতুৰ পৰা যদি কেন্দ্ৰত থাকে ঠিক আছে বা কোণত যদি থাকে বা 11 হাউসত যদি থাকে তেনেহ'লে কি হ'ব যে তেনে জাতকৰ যথেষ্টখিনি যিকোনো কাৰ্যত লাভ হ'ব আৰু বহুত বেছি ধন সম্পদ আদি বৃদ্ধি হয় তেনেহেনে মানে অন্তৰ্দশা পিৰিয়ডত আৰু পুত্ৰ বা তেওঁৰ সন্তানৰ ক্ষেত্ৰত শুভ ফল পাব আৰু ব্যৱসায় আদিৰ ক্ষেত্ৰতো জাতকে যথেষ্টখিনি লাভ দেখা পাব বহুত বেছি এডভান্টেজ হয় আৰু বুধ দেৱতা যদি দশানাথ কেতুৰ পৰা যদি 6th হাউসত থাকে 8th হাউসত যদি থাকে বা 12th হাউসত যদি থাকে বা বুধৰ লগত যদি কেতুৰ যদি বল যদি কম থাকে তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত জাতকে যথেষ্টখিনি কষ্ট ভোগ কৰিব বহুত বেছি কষ্ট পাব আৰু স্ত্ৰী পুত্ৰৰ বেমাৰ আজাৰ আদি হোৱা দেখা পাব আৰু চৰকাৰৰ পৰা ৰাজদণ্ড হোৱাৰ ভয় থাকে আৰু অন্তৰ্দশা মাজ ভাগত তেওঁৰ অন্তৰ্দশা যেতিয়া চলিব তাৰ যেতিয়া মাজ ভাগ পাব তেতিয়া হয় কি হ'ব জাতকৰ ভ্ৰমণ হ'ব আৰু
যিবিলাক তীৰ্থস্থান আছে সেই তীৰ্থস্থানবিলাকো জাতকে ভ্ৰমণ কৰিবলৈ সুবিধা পাব বুধ যদি 2nd লৰ্ড বা 7th লৰ্ড যদি হয় অন্তৰ্দশা পিৰিয়ডত তেনে জাতক বা জাতিকাৰ আকস্মিক মৃত্যু হোৱা দেখা পোৱা যায় এইবোৰ আছিল যে কি কেতুৰ মহাদশাত বুধৰ অন্তৰ্দশাত আমি কেনেকুৱা ধৰণৰ ৰিজাল্ট পাব পাৰো সব থুলমূলকে আমি আলোচনা কৰিলো যে আমি কেনেকুৱা ৰিজাল্ট পাম কিন্তু তাৰ আগতে আমি কুষ্টিখনৰ কাৰণে কাৰক নে মাৰক আমি চাব লাগিব তাৰ পিছত ধৰ্মটো চাব লাগিব তাৰ পিছত গ্ৰহৰ বলাবল চাব লাগিব কোট সৎবল খৰবৰ্গ নবাংশত স্থিতি কেনেকুৱা হয় নদী অৱস্থা কেনেকুৱা বাল্য অৱস্থাত আছে নে বৃদ্ধ অৱস্থাত আছে এই আটাইবোৰ দিশৰ পৰা আমি বলটো জাতকৰ উলিয়াই ল'ব পাৰিম তাৰ পিছত নৱতৰা চক্ৰ চাব যে দশানাথৰ পৰা অন্তৰ্দশানাথৰ নক্ষত্ৰ কোট আছে তাত যদি 3 5 7 নম্বৰ নক্ষত্ৰ থাকে তেনেহলে জাতক বা জাতিকে বেয়া ৰিজাল্ট পাব আৰু যদি ৰেষ্ট অফ দ্য প্লেনেটত থাকে নক্ষত্ৰত থাকে তেনেহলে জাতকে ভাল ৰিজাল্ট পাব সব কাৰক গ্ৰহ বলি হোৱা দৰকাৰ বাৰে বাৰে কওঁ কাৰক গ্ৰহ বলি হোৱা দৰকাৰ মাৰক গ্ৰহ নিৰ্বলি হোৱা দৰকাৰ যদি কাৰক গ্ৰহ যদি নিৰ্বলি হয় তেনেহলে আঙুঠিৰ মাধ্যমেৰে হোক ষ্টনৰ মাধ্যমেৰে হোক পূজা পাতল বা মন্ত্ৰ উচ্চাৰণৰ মাধ্যমেৰে হোক আমি গ্ৰহটোক বল দি জাতকক যাতে 100% ৰিজাল্ট পায় তাৰ কাৰণে সেইখিনি কৰিব পৰা যায় কিন্তু মাৰক গ্ৰহ যদি বলি হয় কুষ্টিখনৰ কাৰণে বেয়া হ'ব সেইকাৰণে সেই গ্ৰহটোক যদি আমি বল কমাব পাৰো দান দক্ষিণাৰ দ্বাৰাই হোক বা মন্ত্ৰ উচ্চাৰণৰ দ্বাৰাই হোক বা পূজা পাতলৰ দ্বাৰাই হোক শান্তি পূজাৰ দ্বাৰাই হোক তেনেহলে আমি সেই গ্ৰহটোৰ বল ৰিডিউস কৰিব পাৰো যাতে জাতকে খুব বেছি বেয়া প্ৰভাৱ সেই দশা অন্তৰ্দশা পিৰিয়ডত নাপায় আপোনালোকে কুষ্টিত এই ফৰ্মুলাবোৰ লগাব আৰু তাৰ সেই বস্তুবোৰ যেতিয়া আপোনালোকে গম পাব একৰ্ডিং টু ডেট আপোনালোকক ষ্টন লাগে নে ৰিডিউস কৰিব লাগে নে বল দিব লাগে সেইটো নিজে বাছি উলিয়াব তাৰ পৰা চাব যে এই দশা অন্তৰ্দশা পিৰিয়ডত যদি ভাল হয় বহুত ভাল কৰিব পাৰিব বেয়া হলে তাক বেলেন্স কৰিব পাৰিব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব